মোক এক পেকেট এখন চালুৱে কি দিলে মোক হা মোৰ কপাল তাৰ মানে সেলফি তাতে মোৰ বাজারৰ লিষ্টখন গেল চিঠিখানে দি থাকি বোকা হৈ গৈছি আপুনি দেখোন নিজে বনি গেলে সঁচা নাই মিছা মই ইতেই প্ৰমাণ দিছো নহয় প্ৰমাণ দিব কিহে কতিনে কুকুৰ এই আপডেট ভাৰচনে কাৰো পইচা মাৰি নাখায় বুজলি আৰু তোৰ পইচা মাৰি খাম খাইছে নে নাখাইছে মই দেখিছো নহয় আৰু সেইকাৰণে এবাৰ মই যি কৰিব নাগে কৈছো বাপাকে কোৱাৰ চোন ৰ কি কৈছে তই অ' দিনত যাব খাদো হওক আপুনি অঁ কেজি থোৱাই তোমাৰ কেজ দিছা কেজ দিছা অঁ থাকো যাই থানাত থানাত নহয় তই ঘৰতে গৈ পিনে কেজি থোৱাই তোমাৰ পুলিচৰ ঘৰ অঁ কোনি পুলিচে কোন পুনি পাবি ন বাপেকে মই নতুনি পুনি থোৱাত কে দি থৈ আহিছো এবাৰ তোক একেবাৰে ঘাটে ঘাটে পানী খুৱাম মই নাপায় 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 অ' পৰিষ্কাৰ এইগিলাখন কথা ভাববা নাপায় ন এ চাওঁ তোক আমাৰ মায়ে কিমান মৰম কৰে আমাৰ দেউতায়ো কিমান মৰম কৰে মইতো তোক কিমান মৰম কৰোঁ হয় না অলপমান পইচা পাতিৰ অসুবিধা হৈছে কাৰণে দিব পৰা নাই আৰু হ'ব দে দিম দে চাওঁ পিপৰেল এটা খাই আছো ৰ দেখছে না এইগিলাখান ক'ৰ পৰা উঠে ৰ ৰ এক মিনিট ৰ তোক মই কিবা এটা দি আছো ৰ আহ এই তোলো 10 টকা দিছো দে পাছত দিম দে আৰু অ এইটো পুৰণা পইচা এইবিলাক কথা মই নন দে মোক নতুন পইচা লাগিব দিম ৰ দিম ৰ থাকিব লাগে ৰ পিছফালে ক'ৰবাত ক'ত বা থলো এইটো 20 টকা এইটো লওঁ আৰু মই অলপ পাছত দিম দে হ'ব তো ঠাই থাক তোৰ পৰা মই গোটেইকেইটা পইচা কেনেকে খকাই আঠো এবাৰ মই কি খেন খেনো ঠাই থাক তই শুনচোন এ পৰিষ্কাৰ কুকুৰটো দেখোন কিবা বেলেগ ৰূপ ল'বা ধৰিছে আপডেট কিবা এটা সোনকালতে কৰ পুলিচৰ কেছত আকৌ যাব লাগলি ঘৰত নাগৰা বজাব দি পিঠিত বজাব এ কুকুৰ বাৰে বাৰে তই আমাৰ ঘৰত অশান্তি কৰিব গেলি কিয় হব অশান্তি তেনেকেনো কিয় কয় এইখনতো মোৰ হব লগা সৌৰৰ ঘৰ আৰু ইয়াততো মই আহি থাকিবই লাগিব হাতাৰে আদৰে বেয়া কথা বিধা বেয়া কথা ঐ ঐ চেনি কি কি এইবোৰ এইবোৰ কি পেলাইছা আৰু এই হল তোক জ্বলে দিয়া দেশলে ৰহেচানি মাই তই একলাখান নকৰবি একলাখান পাতি নলবি তই মোক মোক আজি তই একো নকবি তই এতিয়া আজি মই জ্বলে কি কৰি আছ মোক কৈছ
ঐ তু হ জুই উমি উমি জ্বলি থাকে, তেতিয়া তাৰ শুকান খেত দিবি, ফুক মাৰি দিবি, ভমাতকে জ্বলি উঠে। সেনেকে আমাৰ সাধাৰণ মানুহৰ খংকে ৰাখে ন, ভমাতকে জ্বলি উঠিলে পুৰি মৰিবি বাছা, যদি পুৰিবাই মন নাই যায় পৰা। বছ শুনক, ইয়াৰ পৰা কাটি খুৱাই মংগল, নহলে জ্বলাই দিব। একদম ঠিক কথা কৈছে। ৰাইট বছ, চাই ল'ম, চবকে চাই ল'ম মই। It's all right, boss. আপেল খাইছিলো, এই বাকলিখিনি পৰি থাকিলে লেতেৰা দেখে যে, সেইকাৰণে খাই দিলো আৰু। আপেল খাইছে কেলে আহিছিলে সেইটো কওঁ, আপেলৰ মেথা মাৰিব নালাগে। পুনিত বাইদেউ ঘৰত নাই নেকি? তই বাৰু দেৰিকে আহিলি নহয়, আজি মানে ৰতনি অলপ সোনকালেই গ'ল, তাই কেঁচৰ ভেজাল আছেতো ধেই, সেইকাৰণে। ৱা, মোৰ কপানখনেই বেয়া, মই দুৱাগৈয়ে ভান হ'ব। হাই, পুলিচ বাইদেউহে গৈছে, পুলিচ বাইদেউ গিয়ে জানো ঘৰত থকা নাই। আৰু আজিকালিতো কেছবিলাক ময়েই লওঁ। আৰু বটলি, এচকী এখন লৈ আছোঁ, একে ৰাতিপুৱা পাতো, মানুহৰ কেছবিলাক লৈ লৈ একে সময়ে পোৱা নাই। ৱা, এইটো আকৌ কেনেকুৱা কথা? আহা, কেনেকুৱা কথা পাতে? এতিয়া আচল কেছটো কি সেইটো মোক বুজাই দিছোঁ। অ, ক'ব নে আৰু কি জানাথে, কাৰণ দেখোন আপোনাক থোৱা ভাঙি পিটি কনোৱে, এতিয়াও ক'ব নে কি জানাথে। ৱা, জীয়েকা ঘনীকমত ডাঙৰ কোন? অ, খা উত্তা দৌ দে কথা আও, মই বিয়া বাৰু পাতি পোৱা নাই নহয়, এইবোৰ কথা মই কেনেকে জানিম? সেইখিনিতে সেইখিনিতে গম পাই তই যে এটা যথা মুখ্য। হেৰৌ, মাষ্টৰ ঘনীকক কি বুলি কয়? মাতনী। ডক্টৰ ঘনীয়েকক কি বুলি কয়? ডক্টৰনী। পুলিচ অনীকক কি বুলি কয়? অ' পুনিত, মই তেনেহ'লে কি হ'লো তো? অ' পুনিত, আৰু এনেও ঘনীয়েকতকৈ গিয়েক অলপ ওপৰে থাকে দেচোন, বাৰু কেছটোৰ কাৰণে কি আনিছ দে? আনি থ মানে মোৰ হাতত তেনেকুৱাকে একোৱে নাই নহয়, 20 টকা এটা আছে, তাকো বহুত দিনৰ পুৰণি। 20 টকা আনিছ, হ'ব দে, আজি জেঠা হিচাপে সেইটোকে দে, পুৰণি হ'লেও হ'ব আৰু, 20 টকা হ'ব দে। এইটো নক, পুৰণি 20 টকা। অ, আপুনি আকৌ এইটো পইচা নিজৰ পকেটত ভৰাই নথব, পুনিথনী বাইদেউক দি দিব। আই, মোৰ সেই আগৰ চৰিত্ৰটো নাই, এতিয়া মই পুলিচনী গিয়েক, পুলিচ। হ'ব দে, দি দিম, চিন্তা কৰিব নালাগে। অ, আজি কি হ'ল জানে উস্তাদ? কি হ'ল? আজি নহয় মই পুনিথনী বাইদেউক সাহতে থানুমানিকক এনেকুৱা দম দি থোঁ নহয়, বৰ ভয় খাই গৈছে বাপাকে। হ'ব, বেছি দমচম দি থাকিব নালাগে, মই কেছটো লৈছোঁ এতিয়াও সমাধান হৈ যাব। অঁ ঠিক আছে, আপুনি কিন্তু পইচাটো পুনিথনী বাইদেউক দিব দে। হ'ব, যা দিম, এতিয়া যা। অঁ মই যাওঁ। যা। বা, এনেকৈ বহি বহি পইচা ঘটা মজাই বেলেগ। অঁ, এটা কথাই ইয়াৰপৰা গম পালোঁ, অঁ গিয়েক ঘৈণীয়েকৰ মাজত এটা চাকৰি থাকিলেই হ'ল, অনায়াসে সংসাৰ চলি যায়। হাতী খাবা থকা আৰু কাম চোৰ গিলা হানক মাৰ চলি বুলি কয়, বুজা নাই? অ, আপুনি মোক অপমান কৰিলে, চি চি চি, নেপায় দিয়াই নেপায়, অপমান কৰিব নেপায়, বুজিছে নে নাই? মই কোন আপুনি চিনি পাইছে নাই? পাইছো, কোন হয়? টাকলু মুৰা। কি কৰে নাই, কি কৰে নাই, হেনে হৈছ কৰ, আমাৰ দুইটা মুৰ্গী আৰু বেচপাৰ দিছিলাম, ও কৈছে হেডে বোলে জি এছ টিতে পইৰা ৰজনী পুলিচ নিয়া গেছে, আমি রতনে পুলিশের বাইতে গেছি, রতনে পুলিশ তো নেই নেই। কি তার মানে? কি তার মানে? কুত্তার নে যে সিদে সিদে। ওই খাপলা, কো পাওয়ার্ড বাই খাটেহি গন বাউলি, সহযোগ করেছে নেসলে মার্লো, গ্রো উইথ স্পোর্টস, অনমোল বাটার ব্যাগ প্যাকেট খুলেগা সব মে বতেগা, আমুল দ্য টেস্ট অফ ইন্ডিয়া, মাদার হরলিক্স, পার্লে হাইড অ্যান্ড সি, প্রেগা নিউ প্রেগনেন্সি ডিটেকশন কিট, গুড নাইট ফার্স্ট কার্ড, অব মচ্ছর হোঙ্গে ফটাক সে ফুর, হিমালয়ান নিম ফেস ওয়াশ, এডিকশন ডিও, এয়ারটেল পোস্টপেড প্রমিস, অফিসার চয়েস আর আইডিয়া 4G। হেৰি, ৰবকচোন ৰবক, 108 যাবা দি, ইমান জোৰে কৈ যায়ে বৰজালা, বুজিছে, কাম এটা আছে, মোৰ ৰবলৈ সময় নাই, মই যাওঁ। এই ৰবচোন ৰব বাৰু, আপুনি এইখন গাঁৱৰে না? নহয়, উজনী। উজনীৰ? আহ মাৰা চলী, মই মানে ধৰিব পাৰিছো, ভাষাটা ধৰিব পাৰিছো উজনীৰ বুলি, সেইকাৰণে সুধিলো। মানে আলু, আলু মোৰ ভাগিন, আলুৰ ঘৈণীয়েক ৰতনী মোৰ ভাগিন বোৱাৰী,
মই মোমায়েক মানে লাচিত বৰফুকনৰ বংশধৰ। আচ্ছা, তাৰ মানে মামা আৰু ভাগিন লগ লাগি আছা মাৰেশ্বলি। এইটো কি ক'লেনো? মাৰেশ্বলি মানে কি বুজি পোৱা নাই? নাই পোৱা। চাপি খাবা থকা আৰু কাম চোৰ গিলাখানক মাৰেশ্বলি বুলি কয়, বুজা নাই? অ, আপুনি মোক অপমান কৰিলে। নেপায় দেই, নেপায়, অপমান কৰিব নেপায়। বুজিছেনে নাই? মই কোন আপুনি চিনি পাইছেনে নাই? পাইছো। কোন হয়? কাকলু মুৰা। হা? মোৰ মূৰত ধৰি কথা কৈছে মাৰেশ্বলি। এহে, আকৌ অপমান! মোৰ আপোনাৰ ওচৰত ৰৈ থাকিবলৈ সময় নাই, মই যাওঁ। তই বা ডাঙৰ মানুহ চিলাইছা নেকি? ডাঙৰ নহয়, সৰুও নহয়, লাচিত বৰফুকনৰ বংশধৰ। ঐ মাৰেশ্বলি, ৰাজা বংশ দেখাবা আছে। অ, দেখিছা, মোকেই গতাটো মাৰি মোকেই অপমান সূচক মন্তব্য। ধেৰিকা, ময়ো ৰৈ থাকিবলৈ অহা নাই, ময়ো যাম। সি বাছা আজি কিজানি মস্ত বহি আছি, আৰু কিজানি সি আমাৰ ঘৰত নাহে। সিয়ে ভয় খাৱা নহয়, সিয়াক জকে লোৱা আনে আছে। এনে পিছত বা কি কৰে সি? এথান আকোডাল কৰবে নৰে সি। আমি যদি সদায় সদায় এনেকৈ হাত খাব দি বহি থাকো নহয়, সি আৰু চল পাই যাব। সেইকাৰণে আমি তাৰ লগত সমানে সমানে যুদ্ধ কৰিব পাৰিব লাগিব। এ মাই, জেলতে যত ঠিক বেছিদিন ৰাখবা নল্লা, আৰু তই তাৰ সমানে সমানে যুঁজবা যা। এ পুলিচৰ লগত লগ হৈছি জেঠান, আমি তাত কি কৰবা পাৰো? বামুণে কি বান মাৰলা মানুহটো পালি আমাক এনে খুলি দিব। বামুণে বিয়া কাজ পাতা শুনা পাইছো, কিন্তু তলে তলে যে সি ইমান যাদু জানে কোনে জানে। এ হব দে, সি উচ্চ খাপৰ মামুন, সিগলাখান জানবাও পাৰে, বুঝছা না? মোৰ নাম নৰ্মেল, কামবিলাক হৈছে ফৰ্মেল, সি এইটো কৰিব নালাগিছিল নহয়। ঐ হা, ঐ নৰ্মেল, ঐ অলপ আৰাম পাইছা না? হেই, আৰাম পোৱাৰ কথা কৈছে তই? হা, গৰুৰ কান্দুৰ খৰ হোৱা নিচিনা কিজানি পিছখনটোতো হৈ গেছি। ঐ ঐ নৰ্মেল, এনেকৈ থাকিব নোৱাৰা, এ তাৰাতাৰি যো। এই যো যো, এ তাৰাতাৰি যো। এ গেট কি? খুব খারাপ কাম করছ। কি খারাপ কাম করলো? মই কি করছে নো আমারে কোকসুন? কি করে নাই, কি করে নাই হেনে হইস কর? আমার দুইটা মুরগি ধরে বেশ পার দিছিলাম। ও কইছে হেডা বলে জিএসটি তে পইরা রতনী পুলিশ নিয়ে গেছে। আমি রতনী পুলিশের বাইতে গেছি, রতনী পুলিশ তো নেই নেই। কি তার মানে? কি তার মানে? কুত্তার নে যে সিদে সিদে ভিতরি বলে পুরো মিশা কথা। তাই নিজে মুর হাতের পরা মুরগিটা নিছে জিএসটি এর কারণে। ইতিয়া নাই রাখা বলে কুলিয়ে হব নাকি? তাই ওগলে আমি জানি না। আমার মুড়তে দুইটা মুরগির দাম লাগবই। ওই মুরগি নিয়ে ঘরে বহুত খেলিমেলি আরম্ভ হয়ে গেছে গা। মই একো নকৰাকে মুৰ্গীৰ দাম কিয় দিম? কেন দিবা না? উল্টা পুল্টা কথা কবা না, কিন্তু রতনী পুলিশে কেস দেশ জেলে ঢুকাই দিব। দেখলি তো, কিমান কোয়ার পিছতো তো এগুলা কাম করা বাদ দিয়া নাই। তো হোসাকে বহুত বেয়া মানু। দেখছ, তোর বহুত মারা
ভিতরে কালকের ভিতরে যদি মুরগির পয়সা না পাই আমার যা খারাপ কেউই হবে না আমার নাম মনে রাখো শুনো সত্যি করেছে গত্তে করে কে ক ইসলাম হবে না যা ছিটরে সব খেলি মেলি লাগি গেছে ওই পড়বে মিয়া তা কাম করছ তুই কি বহু দিন হল মাছ মাংস একো খাব পাওয়া নাই এখিনি সময়ত জিলাপিও ভাল বস্তুগুলা খাব লাগে বুঝি পাইছা গতিকে জুলটোত পানী শুকাইছি না কেইটামান মাছকে মারি আনকি যা ভালকে ৰান্ধিম মই সেইকাৰণে দাঁত নিছিলে নিছিলে কৈছা কোবাই লাগব আৰু কাম নহলি নকৰা না তই দেখা না কি নাকি নকাতে হল এটা কাম করছো তুই কি বহুদিন হল মাছ মাংস একো খাব পাওয়া নাই এখিনি সময়ত জিলাপিও ভাল বস্তুগুলা খাব লাগে বুঝি পাইছা গতিকে জুলটোত পানী শুকাইছি না কেইটামান মাছকে মারি আনকি যা ভালকে ৰান্ধিম মই সেইকাৰণে দাঁত নিছিলে নিছিলে কৈছা কোবাই লাগব আৰু কাম নহলি নকৰা না তই যাং দে জালখন দি খালে দুদি এটা কাম কৰ জালখন সেই ঠেকাল ঘৰত আছে মই খালে টানং ৰ লৈ আন সব কাম কৰো সেইবুলি নকেটা নাকাটাকি থাকিম নেকি ও বিশ্ৰাম তই আকৌ দাখানে দি নকাচা নাকাটো জালখন তাতে আছে না যা লৈ যা আইয়ে কি হি আকৌ আহিছিল অ এইবাৰ বাছা মই তাক কেৰাচিন তেল ঢালি জ্বলাই দিবই ওলছিলো কিন্তু বেটা পলাল কি কোৱা অ ভাই মোৰ মতে কিন্তু কথাটো বৰ এটা ভাল হোৱা নাই কোনটো কথাই মই কেৰাচিন তেল ঢালি দিয়া কথাটো নে হি আহা কথাটো তোৰ নাৰিকল কুৰাহান মাথাটো এনেই লৈ আছা হি আহা কথাটো কৈছো মই ৰচোন ৰ দুইটা হাতে কি কলা কি কব আৰু তাৰ পিছৰ পৰাই বাছা দুইটাৰ গাটো বহুত বেয়া প্ৰেছাৰে উঠি গেল নেকি হয় নেকি এই প্ৰেছাৰটোৰ লগতো যেন কি হ'ব দুইটাৰ কিবা এটা টেনচন মাথাত সোমোৱাৰ লগে লগে অ নামতা লৈ নিচিনাকে প্ৰেছাৰ আহি নিজে নিজে গাত হাজিৰ হৱে ৰচোন ৰ মাই ক'ত গেলে মায়েৰো ক'ত থাকিব দুইটাৰ কাষতে বহি আছে দুইটাৰ কাষত বহি আছে দুইটাক কেলিও যেন কি হ'ব মস্ত বয়াই লাগে অ ভাই দুইটাৰ যদি বেছি গাটো বয়া ডাক্তাৰৰ ওচৰতে লৈ যাওঁ নেকি কিন্তু দুইটাই বোলে প্ৰেছাৰৰ টেবলেট খাইছিল আগতকে বোলে অলপমান ভালো পাইছিল য'ত যি হয় চব মোৰ কাৰণেই হৈ আছে এইকেইদিন কোনোবা দিনে খং উঠব ঘৰেদি গুচি যাম বাছা তই গুচি যা আমাৰ ঘৰখন মানুহে খুজিছা নেকি আচলতে এই জিংগেলালৰ ঘটনাটো মোৰ কাৰণেহে আৰম্ভ হৈছিল আৰু সেইকাৰণে এই সমস্যাৰ সমাধান ময়েই কৰিব লাগিব কিন্তু আপা তাৰ লগত যুঁজবাৰ কাৰণে আমাৰ সামৰ্থ্য নাই সামৰ্থ্য গোটাব লাগিব চাও বাই নাই মই মৰিম নাই তাক মাৰিম মুঠতে কিবা নহয় কিবা এটা কৰিহে এৰিম দুইটা এনেকে দৌৰা দৌৰি কৰি আছ যে কিয় আৰু গছত যে পোকা কামোৰা গৰুৰ দৰে টিকা ঘঁহি আছ কিয় দুইটা একেলগে যে হৈছে কেছ তুমি
মামা এই গ্লাহান বহুত কথা বামুনে আমাক কি বা বান মানলা তিতার পরে আমার দুটার এই অবস্থা হয়েছে বামুনে ও বান মাইলে তাকু টপি না মই হলে একো ধৈব পা নাই দে কেসটো কি ওই মামা এটা তো কেসটো বুঝলে বৰ সময় নাই ঐ পালি অলপ খুজাই নে ডাকে কি আরাম পাই মামা জি ঐ তহ দুইটাই কৰবাত জটপট লগাই ফুৰিবি গণ্ডগোল লগাই ফুৰিবি আকৌ তহঁতৰ টপিনা মই খজুৱাই থাকিম বামুনক পইচা নিদি ঠগিবি আৰু তহঁতৰ লগত মই পাপৰ ভাগি হব লাগে মই পাপৰ ভাগি হব নোৱাৰো দেই মই আহিলো মৰণ নহা নোলাই দেখো নাই নোলাৱা কিয়া সন্মান খেদালি অহায় খুজতি তই মোক য'তে ত'তে উঠিলি কি কম তোৰে গুণৰ কথা হায় খুজতি মানুহ ৰাগে দুনো ৰাগে মান সন্মান খালি খাপলা কো পাওয়ার্ড বাই খাটেহি গন বাউলি সহযোগ করিলে নেসলে মার্লো গ্রো উইথ স্পোর্টস অনমোল বাটার ব্যাগ প্যাকেট খুলেগা সব মে বতেগা আমুল দ্য টেস্ট অফ ইন্ডিয়া মাদার হরলিক্স পার্লে হাইড অ্যান্ড সি প্রেগা নিউ প্রেগনেন্সি ডিটেকশন কিট গুড নাইট ফার্স্ট কার্ড অব মচ্ছর হোঙ্গে ফটাক সে ফুর হিমালয়ান নিম ফেস ওয়াশ এডিকশন ডিও এয়ারটেল পোস্টপেড প্রমিস অফিসার চয়েস আরু আইডিয়া 4G জানা কি গায়ে